নমস্কাৰ বন্ধু বান্ধৱীসকল পোনপ্ৰথমে আপোনালোক সকলোকে মেথছ বাই ডিপু ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজি আপোনালোকলৈ লৈ আনিছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ ছিজন টুৰ যি বাইছ হাজাৰ সাতশ প'ষ্ট ওলাব তাৰে মেথছৰ মডেল পেপাৰ ফ'ৰ এই পেপাৰখনৰ সকলোবিলাক কুৱেশ্যন আগতে যি কুৱেশ্যন আহি গৈছে এক্সামত তাৰে ওপৰত বেচ কৰি বনোৱা গৈছে গতিকে প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদিহে চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আহকচোন আমি প্ৰথম প্ৰশ্নটো চাওঁ আমাৰ প্রথম প্ৰশ্নটোত সুধিছে যদি চিমেণ্টৰ দাম প্ৰথমে বিশ শতাংশ বাঢ়ে আৰু তাৰপিছত পঁচিছ শতাংশ কম হয় তেন্তে চিমেণ্টৰ প্ৰকৃত দামটো কিমান শতাংশ বৃদ্ধি হোৱা হ্রাস হ'ল ঠিক আছেনে ধুনীয়া প্ৰশ্ন হয় মই ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক শিকাইছিলোঁ যে যদি কোনো মানুহৰ চেলেৰি বা কোনো এটা বস্তুৰ দাম বৃদ্ধি হোৱা আৰু কম হোৱাৰ পাৰ্চেণ্টেজটো যদি একেই হয় তেতিয়াহ'লে আমাৰ ফৰ্মুলাটো কি আছিলে এ স্কোৱাৰ বাই হাণ্ড্ৰেড আছিলে হয়নে এইটো আমাৰ ফৰ্মুলা আছিলে ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকাইছিলোঁ কিন্তু আমাৰ এই প্ৰশ্নটোত কি দিছে প্ৰথমতে বিশ শতাংশ বাঢ়ে বুলি কৈছে হয়নে আৰু তাৰপিছত কি কৈছে পঁচিছ শতাংশ কম হয় বুলি কৈছে হয় নে নহয় গতিকে আমাৰ এই ফৰ্মুলাটো আজি খাটিবনে বাৰু নিশ্চয় নাখাটে আমি ইয়াৰ বাবে এটা বেলেগ ফৰ্মুলা আছে গতিকে সেই ফৰ্মুলাটো হ'ব প্ৰথমতে যিমান শতাংশ বাঢ়া বুলি কৈছে সেইটো আমি এ বুলি ধৰি ল'ম ঠিক আছে এসমান কিমান টুৱেণ্টি পাৰ্চেণ্ট বাঢ়া বুলি কৈছে হয়নে আৰু যিমান শতাংশ কম হোৱা বুলি কৈছে সেইটো আমি কি বুলি ধৰি ল'ম বি বুলি ধৰি ল'ম ঠিক আছে সেইটো হ'ল আমাৰ টুৱেণ্টি ফাইভ হয় নে নহয় এতিয়া চিমেণ্টৰ যিটো প্ৰকৃত দাম সেই প্ৰকৃত দামটো কিমান শতাংশ হ্ৰাস হ'ল বা বৃদ্ধি হ'ল সেইটো আমি উলিয়াবৰ কাৰণে এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটো হ'ল এ মাইনাছ বি মাইনাছ এ ইন টু বি ডিভাইডেড বাই হাণ্ড্ৰেড পাৰ্চেণ্টেজ ঠিক আছেনে আমাৰ ফৰ্মুলাটো কি হ'ব এ মাইনাছ বি মাইনাছ এ ইন টু বি ডিভাইড বাই হাণ্ড্ৰেড পাৰ্চেণ্ট ঠিক আছে যদি আমি ইয়াৰে উত্তৰটো যদি আমি প্লাছত পাওঁ তেতিয়াহ'লে আমাৰ কি হ'ব চিমেণ্টৰ দামটো মুঠতে বৃদ্ধি হ'ব আৰু উত্তৰটো যদি মাইনাছত পাওঁ তেতিয়াহ'লে হ্ৰাস হ'ব ঠিক আছে ইয়াত আমি মাইনাছ চিন কিয় দিছোঁ জানেনে যিহেতু বি টো হ্ৰাস হোৱা বুলি কৈছে হয়নে বিটো আমি কি ধৰিছোঁ হ্ৰাসৰ যিটো পাৰ্চেণ্টেজ আমি সেইটো ধৰিছোঁ গতিকে ইয়াত আমি মাইনাছ চিন দিছোঁ ঠিক আছে এতিয়া আমি মানকেইটা ধুনীয়াকৈ পাতি দিম এ মানটো কি হ'ব টুৱেণ্টি হয়নে বিৰ মানটো টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ইনটো কি হ'ব টুৱেণ্টি ফাইভ ডিভাইডেড বাই হাণ্ড্ৰেড পাৰ্চেণ্ট হয়নে এতিয়া বিছে এশ কেইবাজ যাব পাঁচে পঁচিছত কেইবা যাব পাঁচবা যাব হয়নে এতিয়া কি থাকিল বাৰু টুৱেণ্টি মাইনাছ টুৱেণ্টি ফাইভ মাইনাছ ফাইভ হ'ল হয়নে সমান কি হ'ল টুৱেণ্টি মাইনাছ টুৱেণ্টি ফাইভ আৰু মাইনাছ ফাইভ মেলি কি হ'ব মাইনাছ থাৰ্টি হ'ব হয়নে আমাৰ আমি কিমান পাম মাইনাছ টেন পাৰ্চেণ্ট পালোঁ হয়নে গতিকে কি দেখিলোঁ আমাৰ উত্তৰটো কি হ'ল মাইনাছত ওলাল গতিকে যিহেতু উত্তৰটো মাইনাছত ওলাইছে মাইনাটোৰ যিটো প্ৰকৃত দাম সেইটো সদায় হ্ৰাস হ'ব ঠিক আছেনে গতিকে মই এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন এ আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ দুই নম্বৰটো প্ৰশ্নত সুধিছে এক্স প্লাছ টু ৱাই মাইনাছ ফ'ৰ ইকুৱেল টু জিৰ' আৰু থ্ৰী এক্স প্লাছ ফ'ৰ ৱাই মাইনাছ টুৱেলভ ইকুল টু জিৰ' এই সমীকৰণ দুটাৰ বাবে তলৰ কোনটো উত্তৰ শুদ্ধ ঠিক আছে প্ৰথম অপশ্যনটো দিছে সমীকৰণ দুটা এটাই সমাধান থাকিব অপশ্যন বি দিছে এটাও সমাধান নাথাকে অপশ্যন চি দিছে অসীম সংখ্যক সমাধান থাকিব আৰু অপশ্যন ডি দিছে ওপৰৰ এটাও নহয় এতিয়া এই যি দুটা আমাক সমীকৰণ দিয়া হৈ আছে এইকেইটা কি সমীকৰণ বাৰু দুটা চলক বিশিষ্ট সৰল ৰৈসিক সমীকৰণ হয়নে গতিকে আপোনালোকে জানিব লাগিব দুটা চলক বিশিষ্ট সৰলৰসিক সমীকৰণৰ যিটো আদৰ্শ ৰূপ সেইটো কি হয় বাৰু এ ওৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ওৱান ইকুৱেল টু জিৰ' ইয়াতে আমি এ ওৱান বি ওৱান চি ওৱান কিয় দিছোঁ জানেনে ইয়াতে দুটা ইকুৱেচন আছে প্ৰথম ইকুৱেশ্যনটোক আমি ইয়াৰ লগত মিলাম আৰু দ্বিতীয় ইকুৱেশ্যনটোক কাৰ লগত মিলাম এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইকুৱেল টু জিৰ' এই দুটা হ'ল দুটা চলক বিশিষ্ট সৰল ৰৈসিক সমীকৰণৰ আদৰ্শ ৰূপকেইটা হয়নে এতিয়া সমটোক যদি আমি প্ৰথম ইকুৱেচনটোৰ সৈতে কম্পেয়াৰ কৰোঁ তেনেহ'লে আমি এ ৱানৰ মানটো কি পাম বাৰু এ ৱান সমান কি হ'ব এক্সৰ লগত কিবা আছেনে একো নাই গতিকে কি হ'ব ওৱান হ'ব হয়নে ঠিক তেনেদৰে বি ৱানৰ মানটো কি পাম ৱাইৰ লগত কি আছে টু আছে গতিকে বি ৱান সমান কি হ'ব টু হ'ব ঠিক আছে আৰু চি ওৱানৰ মানটো কি হ'ব চি ওৱানৰ জেগাত কি আছে মাইনাছ ফ'ৰ আছে হয় নে নহয় যিহেতু আদৰ্শ সমীকৰণটো প্লাছ আছে আৰু ইয়াতে মাইনাছ ফ'ৰ আছে গতিকে চিৰ মানুহটো কি হ'ব মাইনাছ ফ'ৰ ঠিক আছে ঠিক তেনেদৰে যিটো ছেকেণ্ড ইকুৱেচন আমি ইয়াৰ লগত কম্পেয়াৰ কৰিম এইটোৰ লগত এ টো মানটো কি হ'ব এক্সৰ লগত কি আছে থ্ৰী আছে হয়নে বি টো মানটো কি হ'ব ৱাইৰ লগত কি আছে ছিক্স আছে হয়নে আৰু চি টো মানটো কি হ'ব মাইনাছ টুৱেল্ভ এইকেইটা আপোনালোকে ধুনীয়াকৈ উলিয়ালে এতিয়া আমি অপশ্যনকেইটা চাম অপশ্যনকেইটাত কি দিয়া হৈছে এতিয়া প্ৰথম অপশ্যনটোত কৈছে সমীকৰণ দুটাৰ এটাই সমাধান থাকিব দুটা চলক বিশিষ্ট সৰলৰৈসিক সমীকৰণৰ যদি এটাই সমাধান থাকিব লগা হয় তেনেহ'লে কি হ'ব লাগিব জানেনে এ ওৱান বাই এ টু ইজ নট ইকুৱেল টু বি ওৱান বাই বি টু ঠিক আছে এ ওৱান বাই এ টুৰ মানটো যদি বি ওৱান বাই বি টুৰ মানৰ সৈতে সমান নহয় তেনেহ'লে অপশ্যন এ টো আমাৰ শুদ্ধ হ'ব এতিয়া আমি কৰি চাম এ ওৱান বাই এ টু কি হ'ব এ ৱানৰ মানটো কি ওৱান বাই থ্ৰী হয়নে এ ওৱান বাই এ টু ওৱান বাই থ্ৰী হ'ব হয়নে আৰু বি ওৱান বাই বি টু কি হ'ব টু বাই ছিক্স যদি আমি দুই দুই এবাৰ কাটিলোঁ ছয়ক তিনিবাৰ কাটিলোঁ সমান কি পালোঁ ওৱান বাই থ্ৰী আমি পালোঁ হয় নে নহয় গতিকে আমি কি দেখিলোঁ এ ৱান বাই এ টু মান টু ওৱান বাই থ্ৰী আৰু বি ওৱান বাই বি টু মান টু ওৱান বাই থ্ৰী দুইটা সমান হ'ল হয়নে গতিকে আমাৰ যিটো অপশ্যন এ সেইটো আমাৰ শুদ্ধ নহয় হয় নে নহয় আমাক কৈছে সমীকৰণ দুটাৰ এটাই সমাধান থাকিব বুলি কৈছে কিন্তু আমি কি দেখিলোঁ এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু হ'ল গতিকে আমাৰ অপশ্যন এইটো শুদ্ধ নহয় এতিয়া কৈছে এটাও সমাধান নাথাকে যদি সমীকৰণকেইটাৰ এটাও সমাধান থাকিব নালাগে তেনেহ'লে কি হ'ব লাগিব জানেনে এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু হ'ব কিন্তু কাৰ সমান হ'ব নোৱাৰিব চি ওৱান বাই চি টু সমান হ'ব নোৱাৰিব ঠিক আছে এতিয়া এ ওৱান বাই এ টু মানটো আমি উলিয়ালোঁ বি ওৱান বাই বি টু মানটো আমি উলিয়ালোঁ হয় নে নহয় চি ওৱান বাই চি টু মানটো কি হ'ব চি ওৱানৰ মানটো কি মাইনাছ ফ'ৰ হয়নে আৰু চি টুমানটো কি মাইনাছ টুৱেল্ভ হয় নে নহয় মাইনাছে মাইনাছে কেনচেল যাব চাৰিয়ে চাৰি এবাৰ যাব বাৰক যাব তিনিবাৰ সমান কি দেখিলোঁ ওৱান বাই থ্ৰীয়ে পালোঁ গতিকে আমি কি দেখিলোঁ অপশ্যন বি টো আমাৰ শুদ্ধ নহয় আমি কি দেখিলোঁ এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু হ'ল যিহেতু ওৱান বাই থ্ৰী পাইছোঁ আমি হয়নে নহয় গতিকে আমি কি দেখিলোঁ এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু পালোঁ হয়নে যদিহে এই কণ্ডিশ্যনটো আমাৰ হয় এ ওৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু হয় তেনেহ'লে কি হয় জানেনে যি দুটা সমীকৰণ দিয়াৰ থাকিব সিহঁতৰ অসীম সংখ্যক সমাধান থাকিব গতিকে আমাৰ যিটো অপশ্যন চি সেইটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আপোনালোকে এই কণ্ডিশ্যনকেইটা মনত ৰাখিব যদি এ ৱান বাই এ টু ইজ নট ইকুৱেল টু বি ওৱান বাই বি টু হয় তেনেহ'লে সমীকৰণ দুটাৰ এটাই সমাধান থাকিব আৰু যদি এ ৱান বাই এ টু ইজ ইকুৱেল টু বি ওৱান বাই বি টু ইজ নট ইকুৱেল টু চি ওৱান বাই চি টু হয় তেনেহ'লে এটাও সমাধান নাথাকে আৰু যদি এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু ইকুৱেল টু চি ওৱান বাই চি টু হয় তেনেহ'লে সমীকৰণকেইটাৰ অসীম সংখ্যক সমাধান থাকিব গতিকে আমাৰ অপশ্যন চি টো শুদ্ধ হ'ল হয়নে বুজি পাইছেনে ধুনীয়াকৈ যদি বুজি পাইছে আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো সুধিছে আঠডাল বাহু বিশিষ্ট বহুবোৰ চেটাৰ অন্তঃ কোনকেইটাৰ যোগফল কিমান ধুনীয়া প্ৰশ্ন হয় এনেকুৱা প্ৰশ্ন অহা দেখা যায় এক্সামত এই প্ৰশ্নটোৰ বাবে আপোনালোকৰ এটা সূত্ৰ মনত ৰাখিব লাগিব এনডাল যদি বাহু থাকে কোনো এটা বহু ভোজত যদি এনডাল বাহু থাকে তেনেহ'লে তাৰ অন্ত কোনকেইটা যোগ ফল কি হ'ব জানেনে টু এন মাইনাছ ফ'ৰ ইন টু নাইণ্টি ডিগ্ৰী এই সূত্ৰটো আপোনালোকে মনত ৰাখিব একজামত আপোনালোকৰ কাম আহিব ইয়াতে মই আঠডাল বুলি কৈছোঁ একজামত আপোনালোকক ছয়ডালো দিব পাৰে পাঁচডালো দিব পাৰে হয় নে নহয় গতিকে আমাক প্ৰশ্নটোত কি দিছে আঠডাল বুলি কৈছে হয়নে গতিকে আমি এনৰ জেগাত কি পাতিম আঠ পাতিম গতিকে উত্তৰটো কি হ'ব দুই পুৰণ আঠ মাইনাছ চাৰি পুৰণ নব্বৈ সমান কিমান হ'ব দুই আঠগুণ ষোল্ল ষোল্লৰ পৰা চাৰি গ'লে কিমান হ'ব বাৰ হ'বনে বাৰ পোৰাণ নব্বৈ হয়নে এতিয়া এই দুটা যদি পূৰণ কৰোঁ কি হ'ব শূন্য ন দুগুণ ওঠৰ ন একগুণে ন একে দহ সমান আমি কি পালোঁ ওৱান জিৰ' এইট জিৰ' হয়নে গতিকে আঠডাল বাহু বিশিষ্ট বহুভোজটোৰ অন্তঃ কোনকেইটাৰ যোগ ফল কি হ'ব ওৱান জিৰ' এইট জিৰ' গতিকে অপশ্যন যিটো এ সেইটো আমাৰ শুদ্ধ উত্তৰ ঠিক আছে আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ আমাৰ নেক্সট প্ৰশ্নটো সুধিছে সাতশ মিটাৰ দৈৰ্ঘৰ ট্ৰেইন এখনে ছেভেণ্টি টু কিলোমিটাৰ পাৰ আৱাৰ বেগেৰে গৈ ৰে'ল ষ্টেশ্যন এটা পাৰ কৰোঁতে ওৱান মিনিট সময় লাগে ষ্টেচনটোৰ দৈৰ্ঘ কিমান উলিয়াব দিছে ধুনীয়া প্ৰশ্ন হয় ট্ৰেইনৰ পৰা এটা কুৱেশ্যন অহা দেখা যায় যিকোনো এক্সামত হয়নে এতিয়া আমাক কি কৈছে ট্ৰেইনখনৰ দৈৰ্ঘ কিমান বুলি কৈছে এইখন যদি ট্ৰেইনখন বুলি ধৰি লওঁ আমি ট্ৰেইনখনৰ দৈৰ্ঘ কিমান বুলি কৈছে সাতশ মিটাৰ বুলি কৈছে মানে ছেভেন হাণ্ড্ৰেড মিটাৰ আৰু যদি আমি এইটো যদি ইষ্টেচনটো বুলি ধৰি লওঁ ইষ্টেশ্যনটো যদি আমি এইটো বুলি ধৰি লওঁ ঠিক আছে ইষ্টেশ্যনটোৰ দৈৰ্ঘ আমি নাজানো আমি এক্স বুলি ধৰি লৈছোঁ গতিকে ট্ৰেইনখনে ইয়াৰ পৰা আৰম্ভ কৰি ষ্টেচনটো পাৰ কৰিবৰ কাৰণে কিমান দূৰত্ব অতিক্ৰম কৰিব লাগিব প্ৰথমতে ট্ৰেইনখনৰ নিজৰ দূৰত্বটো অতিক্ৰম কৰিব লাগিব হয়নে যুগ ষ্টেচনটোৰ যিমান দৈৰ্ঘ্য আছে সেইটো অতিক্ৰম কৰিব লাগিব হয়নে গতিকে ট্ৰেইনখনে মোৰ দূৰত্ব কিমান অতিক্ৰম কৰিব প্ৰথমে নিজৰ দৈৰ্ঘ্য়টো তাৰপিছতে ষ্টেচনটোৰ দৈৰ্ঘ হয়নে গতিকে কিমান হ'ব ছেভেন হাণ্ড্ৰেড প্লাছ এক্স দূৰত্ব ট্ৰেইনখনে মুঠতে অতিক্ৰম কৰিব ট্ৰেইনখনৰ আমাক স্পীড কি দিয়া হৈছে এছ সমান কিমান দিয়া হৈছে ছেভেণ্টি টু কিলোমিটাৰ পাৰ আৱাৰ কিলোমিটাৰ পাৰ আৱাৰটো আমি মিটাৰ পাৰ ছেকেণ্ডত লৈ যাম যিহেতু আমাক সময়টো মিনিটত দিয়া হৈছে হয় নে নহয় মিটাৰ পাৰ ছেকেণ্ডত নিলে কি হয় ছেভেণ্টি টু ইন টু সদায় ফাইভ বাই এইটিনে পূৰণ কৰিব লাগে আপোনালোকে মনত ৰাখিব মিটাৰ পাৰ ছেকেণ্ডত নিব লগা হ'লে সমান কিমান হ'ব ছয়ে যদি ওঠৰ কাটো তিনি বা ছেভেণ্টি টু কেইবা যাব বাৰ বা তিনিয়ে বাৰ কেইবা যাব চাৰিবা যাব সমান কিমান হ'ব টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড আমি ট্ৰেইনখনৰ স্পীডটো পালোঁ হয়নে এতিয়া আমাৰ সময় কিমান দিয়া হৈছে সময়টো যদি টি বুলি ধৰোঁ সময় কিমান দিয়া হৈছে ওৱান মিনট বুলি কৈছে হয়নে ওৱান মিনটটো আমি কিহত নিব লাগিব ছেকেণ্ডত নিব লাগিব যিহেতু আমাৰ স্পীডটো মিটাৰ পৰা ছেকেণ্ডত আছে গতিকে কিমান হ'ব ছিক্সটি ছেকেণ্ড হ'ব হয় নে নহয় গতিকে আমি স্পীড দিয়া হৈ আছে আৰু আমাক সময় দিয়া হৈছে দূৰত্বটো আমাক কি দিয়া হৈছে ছেভেন হাণ্ড্ৰেড প্লাছ এক্স বুলি দিয়া হৈছে ট'টেল দূৰত্ব ইমান অতিক্ৰম কৰে হয় নে নহয় গতিকে স্পীডৰ সূত্ৰটো কি হয় এছ ইকুৱেল টু ডি বাই টি দূৰত্ব সৰণ সময়হনে এতিয়া স্পীড কিমান পাইছোঁ আমি টুৱেণ্টি পাইছোঁ দূৰত্ব কিমান ছেভেন হাণ্ড্ৰেড প্লাছ এক্স আৰু সময় কি পাইছোঁ আমি ছিক্সটি পাইছোঁ হয়নে এইটো ইকুৱেশ্যনটো আমি সমাধান কৰিম ইয়াৰ পৰা আমি এক্সৰ মানটো নিৰ্ণয় কৰিম ষাঠিটো এফালে কি হয় আছে শৰণ হৈ আছে সিফালে গ'লে কি হৈ যাব পুৰণ হৈ যাব সেইফালে কি থাকিব ছেভেন হাণ্ড্ৰেড প্লাছ এক্স থাকিব সিফালে কি হ'ব ছয়দুগুণ কিমান বাৰ হ'ব নে বাৰশ হ'ব গতিকে এক্সৰ মানটো কি হ'ব বাৰশ মাইনাছ ছেভেন হাণ্ড্ৰেড ইকুৱেল কিমান হ'ব ফাইভ হাণ্ড্ৰেড হয়নে গতিকে আমি কি দেখিলোঁ এক্স সমান কিমান পালোঁ ফাইভ হাণ্ড্ৰেড পালোঁ হয় নে নহয় কি বুলি ধৰিছিলো ষ্টেচনটোৰ অপশ্যন বিচাৰিছে এজন মানুহে দুহেজাৰ টকা দুখন ৰেডিঅ' বিক্ৰী কৰে তাৰে এখন তেওঁ ষোল্ল শতাংশ লাভ হয় আৰু আনখনত ষোল্ল শতাংশ লোকচান হয় মানুহজনৰ মুঠতে লাভ বা লোকচানৰ শতাংশ নিৰ্ণয় কৰা এতিয়া আমি এক নম্বৰ কুৱেশ্যনটোতে মই আপোনালোকক কৈছিলোঁ যদি বৃদ্ধি হোৱা আৰু হ্ৰাস হোৱা হয়নে বা লাভ হোৱা বা লোকচান হোৱা যদি শতাংশটো একেই থাকে ঠিক আছেনে শতাংশটো যদি একেই থাকে তেতিয়াহ'লে মুড যিটো চেঞ্জ হয় মানুহজনৰ দোকানীজনৰ সেইটো সদায় কি হ'ব লোকচান হ'ব যদি হ্ৰাস হোৱা বুলি কয় হ্ৰাস হ'ব হয়নে তেতিয়াহ'লে আমাৰ কি হৈছে মানুহজনৰ লাভ বা লোকচানৰ শতাংশ উলিয়াই পৰিছে হয়নে গতিকে মানুহজনৰ লোকচান হ'ব বুলি আমি গম পালো ঠিক আছে যদি বৃদ্ধি হোৱা আৰু হ্ৰাস হোৱা লাভ হোৱা বা লোকচান হোৱাৰ যদি শতাংশটো একে থাকে তেনেহ'লে সদায় লোকচান হ'ব বা হ্ৰাস হ'ব হয়নে গতিকে ইয়াৰ বাবে আমি সূত্ৰটো কি পাইছিলোঁ এ স্কোৱাৰ বাই হাণ্ড্ৰেড বুলি মই এক নম্বৰ প্ৰশ্নটোতে কৈছো হয় নে নহয় আপোনালোকে ধ্যান দিব আপোনাৰ প্ৰশ্নটোত যে এই পাৰ্টটো যে দুহাজাৰ টকাত বিক্ৰী কৰে বুলি কৈছে আমাক উত্তৰটো উলিয়াবৰ কাৰণে এই পাৰ্টটোৰ কোনো প্ৰয়োজন নাই এইখিনি আপোনালোকক কেৱল কনফিউজনৰ কাৰণে দিছে ঠিক আছে আমাক কেৱল ছিক্সটিন পাৰ্চেণ্টটোহে লাগে কিমান পাৰ্চেণ্ট লাভ হ'ল বা কিমান পাৰ্চেণ্ট লোকচান হ'ল সেইটোহে লাগে যিহেতু দুইটা পাৰ্চেণ্টেজ একেই গতিকে আমাৰ এইটো ফৰ্মুলা খাব এ স্কোৱাৰ বাই হাণ্ড্ৰেডৰ মানুহজনৰ লোকচান হ'ব ঠিক আছেনে গতিকে এ স্কোৱাৰ এ মানে আমি কিমান ছিক্সটিন পাইছোঁ হয়নে ছিক্সটিন ইন্টু ছিক্সটিন ডিভাইডেড বাই হাণ্ড্ৰেড সমান কিমান হ'ব টু ফিফটি ছিক্স ডিভাইডেড বাই হাণ্ড্ৰেড সমান কি হ'ব টু পইণ্ট ফাইভ ছিক্স পাৰ্চেণ্ট মানুহজনৰ কিমান শতাংশ লোকচান হ'ব দুই দশমিক ফাইভ ছিক্স পাৰ্চেণ্ট ঠিক আছে গতিকে মই এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চে আপোনালোকে ধুনীয়াকৈ ধ্যান দিব আৰু সূত্ৰবিলাক মনত ৰাখি যাব একজামত আপোনালোকে কনফিউজন নকৰিব ধুনীয়াকৈ উত্তৰটো উলিয়াব পাৰিব ঠিক আছেনে আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো সুধিছে ৰবিৰ ইনকাম ৰামতকৈ বিশ শতাংশ বেছি হ'লে ৰামৰ ইনকাম ৰবিতকৈ কিমান শতাংশ কম এনেকুৱা এটা প্ৰশ্ন প্ৰায় অহা দেখা যায় এক্সামত আমাক কি বুলি কৈছে ৰবি বুলি কৈছেনে ৰবি আৰু ৰাম দুজন মানুহ দিছে ঠিক আছে ধুনীয়াকৈ বুজি ল'ব ৰবি আৰু ৰাম দুজন মানুহ দিছে কৈছে ৰবিৰ ইনকাম ৰামতকৈ বিশ শতাংশ বেছি বুলি কৈছে হয়নে গতিকে ৰামৰ যদি ইনকাম এশ টকা হয় ৰবিৰ ইনকাম কিমান হ'ব বাৰু বিশ শতাংশ বেছি বুলি কৈছে মানে এশ বিশ টকাকৈ বেছি মানে ৰবিৰ ইনকাম কিমান হ'ব এশ বিশ টকা হ'ব এইটো আপোনালোকে ধুনীয়াকৈ বুজি পাইছে ৰামৰ ইনকাম যদি এশ টকা হয় ৰবিৰ ইনকাম এশ বিশ টকা হ'ব গতিকে এতিয়া কৈছে ৰামৰ ইনকাম ৰবিতকৈ কিমান শতাংশ কমমক উলিয়াবছে ৰামৰ ইনকাম ৰবিতকৈ বুলি কৈছে মানে কাতকৈ ৰবিতকৈ ৰবিৰ ইনকাম আমি কিমান পালোঁ এশ বিছ টকা পালোঁ হয়নে ৰামৰ যদি এশ টকা হয় ৰবিৰ এশ বিছ টকা হ'ব গতিকে যিহেতু ৰবিতকৈ কিমান শতাংশ কম উলিয়াব দিছে সেইটো আপোনালোকে তলত পাতি ল'ব তাৰপিছত ৰামৰ পইচা ৰবিতকৈ কিমান কম বাৰু বিছ টকা কম হয় নহয় বিছ টকা কম গতিকে বিছটো ওপৰত পাতিব কিমান টকা কম সেইটো ওপৰত পাতিব তাক এশ দি পূৰণ কৰি দিব উত্তৰ আপোনালোকে পাই যাব ঠিক আছেনে শূন্য শূন্য কাটা যাব দুই এক বাৰ কেইবা যাব ছয় বা যাব এতিয়া কি থাকিলে ওপৰত থাকিলে এশ হয়নে আৰু তলত থাকিলে ছয় এতিয়া এশক আপোনালোকে ছয় হৰণ কৰক এশক যদি আপোনালোকে ছয় হৰণ কৰে কেইবা যাব দহক ছয় এবাৰ যাব হয়নে ছয় হ'ব কি নামি আহিব চাৰি নামি আহিব শূন্য হ'ল চল্লিছক ছয় কেইবা যাব ছয় এবাৰ যাব থাৰ্টি ছিক্স হ'ব হয়নে কি নামি আহিব চাৰি নামি আহিব হয় নে নহয় গতিকে আমি কি থাকিলে এইটো আমি কি বুলি লিখিব পাৰোঁ ষোল্ল সমষ্টি ছয় ভাগৰ চাৰি বুলি লিখিব পাৰোঁ হয়নে ইয়াক যদি আমি দুইয়ে কাটি দিওঁ দুবাৰ যাব ইয়াক দুইয়ে তিনিবাৰ যাব হয়নে সমান কিমান হ'ব ষোল্ল সমষ্টি তিনিভাগৰ দুই পাৰ্চেণ্টেজ গতিকে আমি কি দেখিলোঁ ৰামৰ যিটো ইনকাম ৰবিতকৈ কিমান শতাংশ কম ষোল্ল সমষ্টি তিনিভাগৰ দুই শতাংশ হয়নে গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো সুধিছে দুটা সংখ্যাৰ যুগ ফল দ্বিতীয় সংখ্যাটোৰ এশ ষোল্ল সমষ্টি তিনিভাগৰ দুই শতাংশৰ সমান হ'লে প্ৰথম আৰু তৃতীয় সংখ্যাটোৰ অনুপাত কি উলিয়াব দিছে সহজ প্ৰশ্ন হয় আপোনালোকে এই পাৰ্চেণ্টেজবিলাক দেখি ভয় নাখাব আমাক দুটা সংখ্যা বুলি কৈছে হয়নে গতিকে আমি সংখ্যা দুটা এক্স আৰু ৱাই বুলি ধৰি ল'ম ঠিক আছে এতিয়া কি কৈছে দুটা সংখ্যাৰ যোগ ফল দুটা সংখ্যাৰ যোগ ফল বুলি কৈছে গতিকে এক্স প্লাছ ৱাই সমান কাৰ সমান বুলি কৈছে দ্বিতীয় সংখ্যাটোৰ এশ ষোল্ল সমষ্টি তিনিভাগৰ দুই শতাংশৰ সমান গোটেই দ্বিতীয় সংখ্যাটোৰ এশ ষোল্ল সমষ্টিৰ তিনিভাগৰ দুই পাৰ্চেণ্টেজ সমান কিমান হ'ব ৱাই ইণ্টু এইটো যদি আমি সৰু কৰোঁ কি হ'ব তিনিয়ে যদি এশ ষোল্লকণ কৰি কি পাম থ্ৰী ফৰ্টি এইট পাম তাৰ লগত দুই যুগ কৰিলে কি হ'ব থ্ৰী ফিফটি হ'বনে থ্ৰী ফিফটি ডিভাইডেড বাই থ্ৰী পাৰ্চেণ্টেজ ইনটো কি হ'ব হাণ্ড্ৰেড হ'ব হয়নে নহয় গতিকে কি হ'ব ৱাই ইন্টু থ্ৰী ফিফটি ডিভাইডেড বাই হাণ্ড্ৰেড ইন্টু থ্ৰী হয় নহয় থ্ৰি তলত আহি যাব এইটো শূন্য এইটো শূন্য কটা যাব হয় নে নহয় ওপৰত কি থাকিলে পয়ত্ৰিছ আছে পয়ত্ৰিছটো আমি কিহেৰে কাটিম পাছেৰে কাটিম পাছেৰে কেইবা যাব সাত বা যাব পাছে দহক কেইবা যাব দুবা যাব হয় নে নহয় গতিকে কি হ'ল ওপৰত কি পালোঁ ছেভেন তলত পালোঁ ছিক্স হয়নে ৱাইটো ওপৰত যাব গতিকে আমি ৱাইৰ এশ ষোল্ল সমষ্টি তিনিভাগৰ দুই শতাংশ মানে কি পালোঁ ছেভেন ৱাই বাই ছিক্স গতিকে এক্স প্লাছ ৱাই সমান কি হ'ব ছেভেন ৱাই ডিভাইডেড বাই ছিক্স হয়নে এতিয়া আমি এইটো সমাধান কৰিম ছিক্সটো যদি এফালে পূৰণ হৈ আহিব ছিক্স এক্স প্লাছ ছিক্স ৱাই হৈ যাব সমান কি হ'ব ছেভেন ৱাই গতিকে বাওঁফালে কি থাকিব ছিক্স এক্স সমান কিমান হ'ব ছিক্স ৱাইটো যদি সিফালে গুচি যায় ছেভেন ৱাই বা ছিক্স ৱাইবিলাক কি থাকিব ওৱান ৱাই থাকিব হয় নে নহয় ওৱান ৱাই থাকিব গতিকে আমাক কি উলিয়াব পৰিছে প্ৰথম সংখ্যাটো আৰু দ্বিতীয় সংখ্যাটোৰ অনুপাত উলিয়াব পৰিছে মানে এক্স বাই ৱে ৱাই উলিয়াব দিছে হয়নে এক্স বাই ৱাই সমান কি হ'ব ছিক্সটো ইফালে গ'লে হৰণ হৈ যাব ওৱান বাই ছিক্স মানে কি দেখিলে এক্স অনুপাত ৱাই সমানে আমি কি পালোঁ ওৱান অনুপাত ছিক্স গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন বি ঠিক আছে আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ আমাৰ নেক্সট প্ৰশ্নটো সুধিছে ৰুট অভাৰ ফাইভ থ্ৰী ৰুট অভাৰ ফ'ৰ ফাইভ ৰুট অভাৰ টু আৰু ছেভেন ৰুট অভাৰ থ্ৰী এইকেইটাৰ ভিতৰত আটাইতকৈ সৰু কোনটো ঠিক আছে এনেকুৱা প্ৰশ্ন অহা দেখা যায় কোনটো সৰু উলিয়াব দিয়ে এতিয়া আমি ইয়াৰ এইকেইটা ধুনীয়াকৈ পাতি ল'ম কি দিছে ৰুট অভাৰ ফাইভ দিছে হয়নে নেক্সট টু কি দিছে থ্ৰীটো ভিতৰত সোমাইছে দেই ধ্যান দিব থ্ৰী ৰুট অভাৰ ফ'ৰ তাৰপিছত কি দিছে ফাইভ ৰুট অভাৰ টু আৰু নেক্সট কি দিছে ছেভেন ৰুট অভাৰ থ্ৰী এতিয়া ৰুট অভাৰ ফাইভটো আমি কি বুলি পাতিব পাৰোঁ ফাইভ টু দি পাৱাৰ ওৱান বাই টু বুলি পাতিব পাৰোঁ হয়নে ৰুট টু আঁতৰি গ'লে ওৱান বাই টু হৈ যাব ইয়াৰ ৰুট টু উঠিব লগালে কি হ'ব ফ'ৰ টু দি পাৱাৰ ওৱান বাই থ্ৰী হ'ব কিয়নো থ্ৰীটো সোমাই আছে হয়নে নহয় ঠিক তেনেদৰে এইটো কি হ'ব টু টু দি পাৱাৰ ওৱান বাই ফাইভ হ'ব আৰু এইটো কি হ'ব থ্ৰী টু দি পাৱাৰ ওৱান বাই ছেভেন এইখিনিলৈ বুজি পালে এতিয়া আমি কোনটো ডাঙৰ বা কোনটো সৰু সেইটো নিৰ্ধাৰণ কৰিব লগা হ'লে সিহঁতৰ যিটো পাৱাৰ পাৱাৰকেইটা আমি প্ৰথমতে একে কৰি ল'ব লাগিব ঠিক আছেনে প্ৰথমতে আমি পাৱাৰকেইটা একে কৰিব লাগিব তেতিয়াহে আমি গম পাম কোনটো ডাঙৰ কোনটো সৰু এতিয়া পাৱাৰকেইটা একে কৰিব লগা হ'লে পাৱাৰকেইটা যিহেতু ভগ্নাংশত আছে গতিকে হৰকেইটা আমি লখাগু ল'ব লাগিব দুই তিনি পাঁচ আৰু সাত হয়নে দুই তিনি পাঁচ আৰু সাতৰ লসাগু কি হ'ব গোটেইকেইটা আমি পূৰণ কৰিব লাগিব দুই পোৰণ তিনি পোৰণ পাঁচ পোৰণ সাত হ'ব হয়নে গতিকে কি হ'ব দুই তিনি গুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ ত্ৰিছ সাত গুণ কিমান দুশ দহ হয়নে গতিকে আমি লসাগুটো কি পালোঁ দুশ দহ পালোঁ গতিকে আমি হৰটো কি কৰিম দুশ দহ কৰি লৈ যাম চাওক কেনেকৈ কৰোঁ ফাইভ টু দিব আৰু কি হ'ব তলত আমি কি পাতিম দুশ দহ পাতিম দুশ দহ যদি পাতিব লগা হয় ওপৰতো আমি কি কৰিব লাগিব ওপৰতো আমি কিবা এটা পাতিব লাগিব তেতিয়া ওৱান বাই টু হ'ব লাগিব না ৰিয়েল যিটো মান আছে আমি সেইটোতো চেঞ্জ কৰিব নোৱাৰোঁ গতিকে আমি ওপৰত কি পাতিব লাগিব এশ পাঁচ যদি কৈ দিওঁ তেতিয়াহ'লে কি হ'ব আমাৰ এই মানটো একে থাকিব ঠিক আছেনে পাঁচ দুশ দহক কিমানবাৰ যাব দুবাৰ যাব হয় নে নহয় ঠিক তেনেদৰে আমি এইটো কি কৰিম ফ'ৰ টু দি পাৱাৰ কি কৰিম তলত আমি দুশ দহ পাতি লৈছোঁ হয় নে নহয় এইটো যিহেতু থ্ৰী আছিলে গতিকে বাকীকেইটা আমি পূৰণ কৰিম দুই পাঁচগুণ কিমান হ'ব দহ দহ সাতগুণ কিমান সত্তৰ সত্তুৱেদি যদি আমি দুশ দহক কাটো কেইবা যাব তিনিবাৰ যাব ঠিক আছে ঠিক তেনেদৰে আমি এইটো কি কৰিম টু টু ডি পাৱাৰ কি আছে আমি দুশ দহটো তলত পাতি ল'ম হয় নে নহয় ওপৰত কি হ'ব পাঁচটো বাদ দি গোটেইকেইটা পূৰণ কৰিব লাগিব দুই তিনিগুণ ছয় ছয় সাত গুণ কিমান বিয়াল্লিছ ঠিক আছে আৰু ঠিক তেনেদৰে এইটো কি হ'ব থ্ৰী টু ডি পাৱাৰ আমি দুশ দহটো তলত পাতি ল'ম আৰু ওপৰত কি হ'ব সাতটো পাতি বাকীকেইটা পূৰণ কৰিম দুই তিনিগুণ ছয় ছ পাঁচ গুণ ত্ৰিছ হয়নে এতিয়া আমি এইটো কি বুলি লিখিব পাৰোঁ চব ফাইভ টু দি পাৱাৰ ওৱান জিৰ' ফাইভ হল টু দি পাৱাৰ ওৱান বাই দুশ টু ওৱান জিৰ' হয়নে এইবুলি লিখিব পাৰোঁ আমি এইটো এশ পাঁচটো ইয়াৰ লগত পূৰণ হৈ গ'লে ওপৰতে গুচি যাব নিশ্চয় গতিকে আমি এইটো এনেকৈ লিখিব পাৰোঁ ঠিক তেনেদৰে সেইকেইটাও লিখিম ফ'ৰ টু দি পাৱাৰ কি হ'ব ছেভেণ্টি হল টু দি পাৱাৰ ওৱান বাই টু ওৱান জিৰ' ঠিক তেনেদৰে এইটো হ'ব টু টু দি পাৱাৰ ফৰ্টি টু হল টু দি পাৱাৰ ওৱান বাই টু ওৱান জিৰ' সেইটো হ'ব থ্ৰী টু দি পাৱাৰ থাৰ্টি হল টু দি পাৱাৰ ওৱান বাই টু ওৱান জিৰ' এতিয়া যিহেতু আমাৰ গোটেইকেইটা ঘাট একেই হ'ল পাৱাৰকেইটা যিহেতু একেই হ'ল কেইটাৰ ভিতৰত যিটো আটাইতকৈ সৰু হ'ব সেইটোৱে আমাৰ আটাইতকৈ সৰুটো হ'ব হয়নে গতিকে আমি কি দেখিছোঁ টু টু দি পাৱাৰ ফৰ্টি টুটো আটাইতকৈ সৰু হ'ব এইকেইটা যদি আপুনি মান উলিয়াই টু টুটি পাৱাৰ ফৰ্টি টুটো মান আটাইতকৈ সৰু হ'ব ফাইভ টু দি পাৱাৰ ওৱান জিৰ' ফাইভ ফ'ৰ টু ডি পাৱাৰ ছেভেণ্টি আৰু থ্ৰী টু ডি পাৱাৰ থাৰ্টিতকৈ টু টু ডি পাৱাৰ ফ'ৰ্টি টু ৱানটো আটাইতকৈ সৰু হ'ব হয়নে গতিকে আমি কি দেখিলোঁ অপশ্যন যিটো চি সেইটো আমাৰ আটাইতকৈ সৰু হ'ব ঠিক আছে ধুনীয়াকৈ আপোনালোকে এইটো ষ্টেপ বাই ষ্টেপ কৰিব উত্তৰটো ওলাই যাব ঠিক আছেনে গতিকে আমাৰ শুদ্ধ উত্তৰ কি হ'ব অপশ্যন চি আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো সুধিছে ছয়ত্ৰিছশ সংখ্যাটোত আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিলে এটা পাৰফেক্ট কিউব পাম আপোনালোকে প্ৰথমতে এইটো ধ্যান দিব পাৰফেক্ট কিউব কি বস্তু সেইটো আপোনালোকে জানিব লাগিব পাৰফেক্ট কিউব মানে কি যিবিলাক সংখ্যাৰ ওপৰত পাৱাৰ হিচাপে থ্ৰী থাকে তাক পাৰ্ফেক্ট কিউব বুলি কোৱা হয় যেনেকৈ টু টু দি পাৱাৰ থ্ৰী ইকুৱেল টু কি হয় এইট হয় হয়নে গতিকে এইটটো এটা কি পাৰ্ফেক্ট কিউব ঠিক তেনেদৰে থ্ৰী টু দি পাৱাৰ থ্ৰী সমান কি হয় টুৱেণ্টি ছেভেন হয় হয়নে গতিকে টুৱেণ্টি ছেভেন টু এটা পাৰ্ফেক্ট কিউব ঠিক আছেনে এইটো আপোনালোকে বুজি পালে এতিয়া মই প্ৰশ্নটো সুধিছে ছয়ত্ৰিছশক কি সংখ্যাৰে হৰণ কৰিব লাগিব যাতে এটা পাৰ্ফেক্ট কিউব হয় গতিকে প্ৰথমতে আমি ছয়ত্ৰিছশটো উৎপাদকবিলাক উলিয়াই ল'ম থ্ৰী ছিক্স জিৰ' জিৰ' হয়নে ইয়াক কেনেকৈ উলিয়াম হৰণ পদ্ধতিৰে দুইয়ে হৰণ যায় দুইয়ে ছয়ত্ৰিছত কেইবাযা যাব ওঠৰ বা যাব শূন্য শূন্য হ'ব হয়নে আকৌ দুই ওঠৰশ কেইবা যাব নশ বা যাব হয়নে আকৌ দুইয়ে নশ কেইবা যাব চাৰিশ পঞ্চাছ বা যাব আকৌ দুইয়ে যাবনে যাব দুইয়ে চাৰিশ পঞ্চাছত কেইবা যাব চাৰি দুবা পাঁচক দুবা দহক পাঁচ বা হয়নে এতিয়া দুইয়ে যাবনে নাযায় গতিকে তিনিয়ে যাবনে দুই যোগ দুই চাৰি চাৰিয়ে পাঁচে ন গতিকে তিনিয়ে আহৰণ যাব হয়নে তিনি আহৰণ গ'লে কেইবা যাব বাইছক কেইবা যাব সাত বাজাব কি হ'ব পোন্ধৰ কেইবা যাব পাঁচ বা যাব আকৌ কি হ'ব তিনিয়ে যাবনে কেইবা যাব পঁচিছ বা যাব হয়নে আকৌ পাঁচে কেইবা যাব পাঁচ বা যাব গতিকে থ্ৰী ছিক্স জিৰ' জিৰ' সময়ত আমি কি পালোঁ দুই পোৰণ দুই পুৰণ দুই পোৰণ দুই দুই কেইটা আছে চাৰিটা আছে হয়নে পুৰণ তিনি পোৰণ তিনি তিনি দুটা আছে পুৰণ পাঁচ পুৰণ পাঁচ হয় নে নহয় সমান কি হ'ব এইখিনিক আমি টু কিউব বুলি লিখিব পাৰোঁ টু কিউব ইন টু বাকী কি বাকী থাকিলে টু এটা বাকী থাকিলে হয়নে টু ইনটো এইখিনি কিউ বুলি লিখিব পাৰোঁ থ্ৰী স্কোৱাৰ বুলি লিখিব পাৰোঁ এইখিনি কি বুলি লিখিব পাৰোঁ ফাইভ স্কোৱাৰ বুলি লিখিব পাৰোঁ হয়নে এতিয়া ছয়ত্ৰিছশ সংখ্যাটো যদি পাৰফেক্ট কিউব হ'ব লগা হয় তাৰ পৰা আমি এইখিনি নাইকিয়া কৰি দিব লাগিব হয় নে নহয় এইখিনি যদি আমি নাইকিয়া কৰিব পাৰোঁ তেতিয়াহ'লে কি বাকী থাকিব টু কিউব বাকী থাকিব আৰু টু কিউবটো এটা পাৰ্ফেক্ট কিউব হয় গতিকে এইখিনি আমি নাইকিয়া কৰিব লাগিব এইখিনি আমি নাইকিয়া কেনেকৈ কৰিম মানে এইখিনি মানটো যিমান হ'ব সেইখিনি আমি হৰ্ণ কৰিব লাগিব গতিকে এইখিনি মানটো কি হ'ব টু ইন টু থ্ৰী স্কোৱা মানে কি নাইন ইন্টু ফাইভ স্কোৱা মানে কি টুৱেণ্টি ফাইভ এইকেইটা পূৰণ কৰিলে আমি কি পাম দুই পঁচিছ গুণ পঞ্চাছ পঞ্চাছ নগুণ কিমান চাৰিশ পঞ্চাছ হেনে গতিকে ছয়ত্ৰিশ সংখ্যাটোক যদি আমি চাৰিশ পঞ্চাশেৰে হৰণ কৰোঁ তেনেহ'লে আমি এটা পাৰফেক্ট কিউ পাম হয়নে গতিকে মই এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো কি হ'ব অপশ্যন ডেৰ অপচন এতিয়া আমি এই পেপাৰখনৰ লাষ্টৰ প্ৰশ্নটো চাওঁ মই লাষ্টৰ প্ৰশ্নটো সুধিছে দুটা সংখ্যাৰ লাগো ফ'ৰ্টি এইট সংখ্যা দুটাৰ অনুপাত টু ইজ টু থ্ৰী হ'লে সংখ্যা দুটাৰ যোগ ফল কিমান ধুনীয়া সহজ প্ৰশ্ন হয় আমাক সংখ্যা দুটা যিহেতু অনুপাতত দিয়া আছে গতিকে আমি সংখ্যা দুটা কি বুলি লিখিব পাৰোঁ টু এক্স আৰু থ্ৰী এক্স বুলি লিখিব পাৰোঁ হয়নে টু এক্স মানে কি টু ইন টু এক্স হয়নে আৰু থ্ৰী এক্স মানে কি থ্ৰী ইন টু এক্স এতিয়া আমি কোনো দুটা সংখ্যাৰ লখ আকু কেনেকৈ উলিয়াওঁ সিহঁতৰ উৎপাদককেইটাৰ যিকেইটা কমন আছে কমনকেইটাৰে এটা পূৰণ কৰোঁ হয়নে আৰু যিকেইটা কমন নাই সেইকেইটা গোটেইকেইটা পূৰণ কৰোঁ টু ইন্টু থ্ৰী মানে টু এক্স আৰু থ্ৰী এক্সৰ ল' আকু কি হ'ব এক্স ইন টু টু ইন টু থ্ৰী আৰু লস আকু কিমান বুলি কৈছে আমাক ফৰ্টি এইট বুলি দিয়া হৈ আছে হয় নে নহয় গতিকে ইয়াৰ পৰা আমি এক্সৰমানটো উলিয়াম এক্সৰমান কি হ'ব ফ'ৰ্টি এইট ডিভাইডেড বাই ছিক্স হ'ব সমান কি হ'ল এইট হ'ল হয়নে গতিকে আমি যিহেতু এক্সৰ মান টো এইট পালোঁ গতিকে সংখ্যা দুটা কি হ'ব এটা কি হ'ব দুই পুৰণ আঠ সমান কিমান হ'ব ষোল্ল হ'ব হয়নে আৰু ইটো কি হ'ব তিনি পোৰণ আঠ সমান কিমান হ'ব চৌব্বিছ এতিয়া মই প্ৰশ্নটোত কি কৈছোঁ সংখ্যা দুটা যোগ ফল উলিয়াব দিছোঁ হয়নে গতিকে টুৱেণ্টি ফ'ৰ প্লাছ ছিক্সটিন সমান কিমান হ'ব ফ'ৰ্টি গতিকে মই এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হয়নে বন্ধুসকল যদি ভিডিঅ'টো ধুনীয়াকৈ বুজি পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ